নমস্কাৰ আপোনালোকে চাই আছে E-Pathshala ইউটিউব চেনেল যিসকল ছাত্ৰ ছাত্ৰী এইবাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত পিজিত নাম ভৰ্তি কৰিব তেওঁলোকে এন্টি ৰেগিং ফৰ্ম এখন ফিল আপ কৰি সাবমিট কৰিব লাগিব গতিকে এই ভিডিঅ'টোত মই আপোনালোকক দেখাই দিব বিচাৰিছো যে কেনেকৈ আপোনালোকৰ এন্টি ৰেগিং ফৰ্মখন অনলাইনতে আবেদন কৰিব পাৰিব কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদি হে তেলকে আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব গতিকে এতিয়া হওক আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া চাওক যি এন্টি ৰেগিং আছে এন্টি ৰেগিং ফৰ্মখন ফিল আপ কৰিবৰ বাবে এই যি ৱেবছাইট আছে যিটো বৰ্তমান ডিসপ্লেত দেহি আছে তালৈকে আহিব লাগিব লিংক ডেসক্ৰিপচন বক্সত পাব ইয়াত আহি যিটো আন্ডাৰটেকিং অপচন আছে আন্ডাৰটেকিং অপচনত ফিল আপ কৰিব ইয়াত চাওক ইয়াত যেটো ফৰ্ম আছে ফৰ্মত চাওক ষ্টুডেন্টস আন্ডাৰটেকিং জাস্ট ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা ধৰণৰ এখন ফৰ্ম ওলাব ইয়াত চাওক কলেজ লেভেলত আছে ষ্টেণ্ড এলোন ইনষ্টিটিউচনছ আছে আৰু ইউনিভাৰ্চিটি আছে ইয়াত জাস্ট ইউনিভাৰ্চিটিত এপ্লাই কৰিব বা ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা ধৰণৰ এখন ফৰ্ম ওলাব আৰু এই ফৰ্মখনত কোড কি কথা লিখাই আছে সেই কথাখিনি প্ৰথমতে মই আপোনালোকক কৈ দিব বিচাৰিছো প্ৰথমতে চাওক প্ৰথমতে ষ্টুডেন্টস ডিটেইলছ আছে অৰ্থাৎ যি গৰাকী ছাত্ৰ বা ছাত্ৰীয়ে এই যি আন্ডাৰটেকিং ফৰ্মখন আছে ফৰ্মখন ফিল আপ কৰিব গৈ আছে সেই গৰাকী ছাত্ৰ বা ছাত্ৰীৰ ইয়াত ডিটেইলছ দিব লাগিব প্ৰথমতে তেওঁলোকৰ যেটো ফাৰ্স্ট নেম আছে ফাৰ্স্ট নেমটো ইয়াত দিব লাগিব মিডল নেমটো ইয়াত দিব লাগিব আৰু লাষ্ট নেমটো ইয়াত দিব লাগিব অৰ্থাৎ ধৰক উদাহৰণস্বৰূপে কৈছো আপোনালোকৰ নাম ধৰক বা আপোনাৰ নাম ধৰক অমৰজ্যোতি চৌধুৰী তেতিয়াহলে ইয়াত অমৰ হ'ব ইয়াত জ্যোতি হ'ব আৰু ইয়াত চৌধুৰী হ'ব যদি আপোনাৰ নাম অকল অমৰ চৌধুৰী হয় তেতিয়াহলে ইয়াত অমৰ হ'ব ইয়াত চৌধুৰী হ'ব তেতিয়া মিডল যেটো নেম আছে মিডল নেমটো দিব নালাগে ইয়াৰ পিছত তলৰ পিনে যদি চাই তেতিয়াহলে ইয়াত আপোনালোকৰ যেটো মোবাইল নম্বৰ আছে মোবাইল নম্বৰটো ইয়াত দিব লাগিব নিজৰ মোবাইল নম্বৰ দিব ইয়াত ভ্যালিড ইমেইল আইডি এটা দিব লাগিব আকৌ কৈছো এই যেটো ভ্যালিড ইমেইল আইডি আছে ইয়াত নিজৰ ইমেইল আইডি দিব ইয়াত মেল ফিমেল আদাৰ্স ইয়াত মেল সিলেক্ট কৰিব পাৰে ফিমেল সিলেক্ট কৰিব পাৰে আদাৰ্স সিলেক্ট কৰিব পাৰে যেটো আপোনালোকৰ লিংগ হয় যেটো আপোনাৰ জেন্ডাৰ হয় হেইটো ইয়াত সিলেক্ট কৰিব তাৰছত ইয়াত আপোনালোকৰ সিটি আহিব সিটি মই ইয়াত জাস্ট গুৱাহাটী টাইপ কৰিছো কিন্তু আপোনাৰ নিজৰ যেটো সিটি হয় সিটিটো ইয়াত সিলেক্ট কৰিব তাৰছত স্টেট ইয়াৰ পৰা আপোনালোকে সিলেক্ট কৰিব লাগিব মই অসম ইয়াত সিলেক্ট কৰিছো ইয়াৰ পিছত ইয়াত যেটো নেশনালিটি আছে নেশনালিটি ইয়াত নিশ্চয় ইণ্ডিয়ান হ'ব ইয়াৰ পিছত দিব লাগিব আমাৰ যে পেৰেন্টস বা গাৰ্জিয়ান আছে এই পেৰেন্টস বা গাৰ্জিয়ানৰ ডিটেইলছ ইয়াত দিব লাগিব ইয়াত পেৰেন্টছৰ যেটো নাম আছে পেৰেন্টছৰ নামটো দিব অৰ্থাৎ নিজৰ দেউতাৰ নাম দিব পাৰে মাৰ নাম দিব পাৰে নহলে যদি গাৰ্জিয়ান আছে গাৰ্জিয়ানৰ নাম ইয়াত দিব পাৰে আৰু ধৰণতে পেৰেন্টছ আৰু গাৰ্জিয়ান একেই হয় যেহেতুকে আমি ইয়াত এটাই দিও তাৰছত পেৰেন্টস গাৰ্জিয়ান ফোন নম্বৰ ইয়াত আপোনালোকৰ নিজৰ নম্বৰটো নিদিব যিগৰাকী আপোনাৰ অভিভাৱক আছে অভিভাৱকৰ মোবাইল নম্বৰটো ইয়াত দিব অভিভাৱকৰ যেটো ইমেইল আইডি আছে ইমেইল আইডিটো ইয়াতে দিব তাৰছত পেৰেন্টস বা গাৰ্জিয়ানৰ বা অভিভাৱকৰ যি চহৰ আছে চহৰৰ নামটো ইয়াত লিখিব ইয়াত ষ্টেটটো সিলেক্ট কৰিব অৰ্থাৎ ৰাজ্য ইয়াত সিলেক্ট কৰিব ইয়াত কি কৰিব লাগিব গাৰ্জিয়ানৰ যেটো ফুল এড্ৰেছ আছে ফুল এড্ৰেছটো আপোনালোকে ইয়াত লিখিব লাগিব ভিলেজৰ পৰা পিনলৈকে সকলোবিলাক ইয়াত দিব লাগিব ইয়াৰ পিছত আছে ইউনিভাৰ্চিটি এণ্ড কোৰ্স ডিটেইলছ ইয়াতে আপোনালোকক জনাব বিচাৰিছো যে যদিহে আপোনালোকৰ মনত কিবা প্ৰশ্ন থাকে তেতিয়াহলে নিশ্চয় কমেন্ট কৰি ইয়াত জনাব পাৰিব যিমান দূৰ পাৰো উত্তৰ দিম ইয়াত চাওক তাৰছত সুধিছে যে state in which university base ইয়াত কোনখন ৰাজ্যত আপোনালোকৰ ইউনিভাৰ্চিটি হন আছে ইয়াত মই ইয়াত অসম সিলেক্ট কৰিলো যেহেতুকে মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাবে এখন দেখাই দিব বিচাৰিছো কিন্তু অন্য বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰতো একে যি প্ৰক্ৰিয়া আছে প্ৰক্ৰিয়া প্ৰয়োজ্য হ'ব ইয়াত ইউনিভাৰ্চিটিৰ নেমটো সিলেক্ট কৰিব লাগিব ইয়াত অসমত থকা বিভিন্ন ধৰণৰ যি ইউনিভাৰ্চিটি আছে ইউনিভাৰ্চিটিৰ নেমসমূহ ইয়াত আহিব ইয়াত আমি কি সিলেক্ট কৰিব লাগিব
Gauhati University select কৰিব লাগিব গটিকে এটো হৈছে Gauhati University Gauhati গটিকে ইয়াত মই এটো সিলেক্ট কৰিছো সিলেক্ট কৰাৰ পিছত ইয়াত আমি কি দিব লাগিব ইউনিভাৰ্সিটি ডাইৰেক্টৰ ভাইস চেঞ্চেলৰ ইয়াত আমি কি কৰিব লাগিব ভাইস চেঞ্চেলৰৰ যেটো নাম আছে ইয়াত নামটো দিব লাগিব ইয়াত সব এতিয়া আপোনালোকে নিশ্চয় জানে যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভাইস চেঞ্চেলৰ ননীগোপাল মহন্ত ডাঙৰীয়াক দিয়া আছে গতিকে ইয়াত ননীগোপাল মহন্ত ডাঙৰীয়াৰ নাম দিব লাগিব যিকিনো ইয়াত আপোনালোকে এবাৰ গুগলত গৈ ভেৰিফাই কৰি ল'ব পাৰে যে ভাইস চেঞ্চেলৰ of Gauhati University আমি ইয়াত লিখি দিম Gauhati University ইয়াত সব ননীগোপাল মহন্ত ইয়াত আহি গৈছে নিশ্চয় ইয়াৰ পিছত আমি ইয়াত কি লাগিব ইয়াত দিলো দিয়াৰ পিছত ইউনিভাৰ্সিটি ফোন নাম্বাৰ গটিকে এটোটো ধৰক নিজে না পাব পাৰে গটিকে আমি ইয়াত কি কৰিম গুগলত সাৰ্চ কৰিম যে Gauhati University ফোন নাম্বাৰ ইয়াত মই আপোনালোকক গোটেইখিনি লাইভ দেখাই গৈ আছো Gauhati University phone number sorry গটিকে ইয়াত সব হেল্পলাইন নট ইয়াত আপোনালোকৰ ফোন নম্বৰ দিয়া আছে বা কন্টাক্ট আজত যদি আমি Gauhati University যদি কন্টাক্ট আজ এটা অপচন আছে ইয়াত যদি ক্লিক কৰো তেতিয়াহলে নিশ্চয় ইয়াত আমি কিবা ফোন নম্বৰ পাবৰ বাবে সক্ষম হয় গটিকে ইয়াত সব ফোন নম্বৰ যেহেতুকে ইয়াত দিয়া নাই গটিকে আমি কি কৰিব পাৰো ইয়াত যেটো জিও পোৰ্টেলৰ ফোন নম্বৰ আছে এইটো আমি নিশ্চয় ইয়াত দিব পাৰো যেহেতুকে ইয়াত অহা নাই বা যদি হে কোনোবাই জানে গুৱাহাটী বিশ্ববিদ্যালয়ৰ একুৰেট ফোন নম্বৰটো ইয়াত দিব লগতে কমেন্ট কৰি জনাব নিশ্চয় ইয়ে অন্য আমাৰ যিসকল ছাত্ৰ ছাত্ৰী আছে ছাত্ৰ ছাত্ৰীসকলক সহায় কৰিব তাৰছত ইউনিভাৰ্সিটি ল্যান্ডলাইন যেটো নম্বৰ আছে ল্যান্ডলাইন নম্বৰটো ইয়াত অপচনেল হল দিলেও দিব পাৰে নিদিলেও কথা নাই ইয়াৰ পিছত ডিটেইল অফ দা কোর্স কোনটো কোর্সৰ বাবে আপোনালোকে নাম ভৰ্তি কৰিব বা কোনটো কোর্সত নাম ভৰ্তি কৰিব ইয়াত আমি আন্ডাৰ গ্ৰেজুৱেট পাম পোষ্ট গ্ৰেজুৱেট ডিপ্লোমা পাম আন্ডাৰ গ্ৰেজুৱেট ডিগ্ৰী পাম পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী পাম পিএইচডি পাম গতিকে ইয়াত আমি পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী সিলেক্ট কৰিম নেম অফ দা কোর্স এমএ হয়নে এমএসসি হয়নে জি হয় ইয়াত আমি লিখিব লাগিব নাম্বাৰ অফ ষ্টুডেন্টস ইন ইউৰ ক্লাস কিমান গৰাকী ছাত্ৰ বা কিমান গৰাকী ছাত্ৰী আছে এটো ক'ত পাব যিখন আপোনালোকৰ মেৰিট লিষ্ট আছে মেৰিট লিষ্টত যি টোটাল সিট ক্যাপাসিটি আছে হেতু ইয়াত আপোনালোকে দিব পাৰে কারেন্ট স্টাডি ইয়াৰ বা কারেন্ট ইয়াৰ অফ দা স্টাডি ইয়াত আমি ফার্স্ট ইয়াৰে দিব লাগিব নিয়ারেস্ট পুলিশ স্টেশন অফ ইউৰ ইউনিভাৰ্সিটি এটো জালুকবাৰী হ'ব তাৰ পিছত ইয়াত আমি গোটেইটা টিক মাৰ্ক কৰিব লাগিব ইয়াত টিক মাৰ্ক কৰাৰ পিছত ইয়াত আমাৰ কনফিডেন্সিয়েল সাৰ্ভে এই কনফিডেন্সিয়েল সাৰ্ভেটো আপোনালোকে কৰিলেও কৰিব পাৰে নকৰিলেও কোনো ধৰণৰ ইয়াত সমস্যাৰ সৃষ্টি নহয় ইয়াত আৰ ইউ এভাৰ ৰেগড অৰ্থাৎ আপোনালোকৰ কেতিয়াবা ৰেগিং হৈছে নেকি যদি হে হৈছে তেতিয়ালে ইয়াত এজ দিব যদি নাই হোৱা নদিব ডিড ইউ এভাৰ ৰেগ এনিবডি আপুনি কাৰোবাৰ ৰেগিং কৰিছে নেকি যদি কৰা নাই তেতিয়ালে নদিব যদি হে কৰিছে তেতিয়ালে ইয়াত আপোনালোকৰ এজ হ'ব What is the phone number of National Anti-Ragging Helpline? ইয়াত দিলেও দিব পাৰে নিদিলেও ওকে ইয়াত আপোনালোকৰ ম্যান্ডেটৰি ডিটেইলছ হিনি আপোনালোকে দিব লাগিব ইয়াত হৈছে what is the full number of National Anti-Ragging Helpline ইয়াত জাস্ট এইটো আমি বিচাৰিবৰ বাবে গুগলত গৈ এইটো আকৌ সাৰ্চ কৰি দিম সব ইয়াত আহি গৈছে দা ন্যাশনাল এন্টি ৰেগিং হেল্পলাইন ইয়াত এটো দিয়া আছে গতিকে এটো আমি কি কৰিম জাস্ট কপি এন্ড পেস্ট কৰিম ডাজ ৰেগিং হ্যাপেন ইউৰ ইউনিভাৰ্সিটি আপোনাৰ যি মহাবিদ্যালয় আছে সৰি বিশ্ববিদ্যালয় আছে বিশ্ববিদ্যালয়ত কেতিয়াবা ৰেগিং হৈছে নেকি যদি হৈছে তেতিয়াহলে কেনেকৈ ধৰণৰ হৈছে যদি হে অলপ হোৱা নাই তেতিয়াহলে ইয়াত ন দিব যদি হে মাজে সময়ে হয় ঘৰাই নহয় তেতিয়াহলে ইয়াত মাইল্ড হ'ব যদি বহুত ৰেগিং হয় তেতিয়াহলে ইয়াত সিভিয়াৰ দিব পাৰে তাৰছত ইয়াত ওয়াৰ্নিংত দিয়া আছে প্লিজ ৰিচেক ইউৰ ডিটেইলছ স্পেশালি ইমেইল এড্ৰেছ এণ্ড মোবাইল নাম্বাৰ বিফোৰ সাবমিটিং দা ফৰ্ম অৰ্থাৎ এই যে ফৰ্ম আছে ফৰ্মখন সাবমিট কৰাৰ আগত আপোনাৰ যে ফোন নম্বৰ আছে আপোনাৰ যে মোবাইল নম্বৰ আছে এটো চেক কৰি ল'ব দিছে
তাৰপিছতে সাবমিট কৰিব দিছে আকৌ এবাৰ কৈছো নিজৰ মোবাইল নম্বৰে নিজৰ ফোন নম্বৰ দিব ইয়াত জাস্ট ইয়াত ক্লিক কৰিব ক্লিক কৰি ইয়াত যেটো সাবমিট ফৰ্ম অপচন আছে সাবমিট ফৰ্ম অপচনত ক্লিক কৰিব আপোনালোকৰ যিখন ফৰ্ম আছে ফৰ্মখন সাবমিট হৈ যাব ইয়াৰ পিছতো যদি কিবা প্ৰশ্ন আছে তেতিয়া হলে নিশ্চয় কমেন্ট কৰি সুধিব পাৰে উত্তৰ দিবৰ বাবে চেষ্টা কৰিম ভিডিওটো ইমানেই আছিল আশা কৰিছো আপোনালোকক এই ভিডিওটি কিছু পৰিমাণ হলে উপকৃত কৰিলে যদি ভাবে আপোনালোকক এই ভিডিওতে কিছু পৰিমাণ হলে উপকৃত কৰিছে তেতিয়া অনুগ্ৰহ কৰি এই ভিডিওটো লাইক কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব